নমস্কাৰ মই মিন্টু ডেকা এই মুহূৰ্তত লৈছো আপোনালোকৰ বাবে একেলগে কেইবাটাও জৰুৰী খবৰ জিগিটা খবৰ এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো খুবেই প্ৰয়োজন এই বাতৰি কেটা মই এটা এটা কৈ বিতংভাৱে আপোনালোকক জনাই যাম গতিকে হেক মুহূৰ্তলৈকে চাই থাকিব এতিয়া লৈছো আজিৰ প্ৰথমটো খবৰ কি হৈছে এতিয়া দেখত এইবাৰ মুছলিম লীগৰ ৰেলিত ভয়ংকৰ শ্লোগান শুনা পোৱা গল এই শ্লোগানত হিন্দুক শেষ কৰি দিয়াৰ মুকলি ভাবুকি দিয়া হৈছে এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ এইবাৰ মুছলিম লীগৰ ৰেলিত এক ভয়ংকৰ সাম্প্ৰদায়িক মন্তব্য শুনা পোৱা গল এই মুছলিম লীগটোৱে হিন্দুক মন্দিৰৰ সন্মুখত ফাঁচি দিম বুলি মুকলিকৈ শ্লোগান দিয়ে এই সংগঠনটোৱে মন্দিৰৰ সন্মুখত জীয়াই জীয়াই জ্বলাই দিয়াৰ ভাবুকি প্ৰদান কৰিলে আজি মুছলিম যুৱলীগৰ ৰেলিত মুকলিকৈ হিন্দু বিৰোধী শ্লোগান শুনা পোৱা গল আজিৰ দিনটোতে কেৰালাত বিশাল সমদল উলিয়াইছিল মুছলিম লীগে মণিপুৰৰ ঘটনাৰ প্ৰতিবাদ কৰিবলৈ গৈ হিন্দুক টাৰ্গেট মুছলিম লীগৰ মুছলিম লীগ কংগ্ৰেছ নেতৃত্বাধীন আই এন ডি আইৰ অংশীদাৰী দল এয়া আপোনালোকে দৃশ্যাংশ দেখিবলৈ পাইছে মুছলিম লীগৰ ৰেলিত আজি ভয়ংকৰ সাম্প্ৰদায়িক মন্তব্য শুনা পোৱা গল এই ৰেলিটোত মন্দিৰৰ সন্মুখতে ফাঁচি দিম বুলি হুংকাৰ দিয়ে হিন্দুক আৰু মন্দিৰৰ সন্মুখতে জীৱন্তে জ্বলাই দিম বুলি ক'লে এইটো মুছলিম লীগে এই বাতৰিটোক লৈ আপোনালোকে কি ক'বলৈ বিচাৰে আমাৰ কমেণ্ট বক্সত জনাই দিয়ক আৰু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ গোলাঘাটৰ ঘটনাৰ অভিযুক্ত নাজিবুৰ ৰহমানৰ ফাঁচীৰ দাবী তুলি আবেদন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে আমি শুনো আহক ফাঁচী মই দিব নোৱাৰোঁ কিন্তু ফাঁচীৰ আবেদন কৰিম আৰু আমি চেষ্টা কৰিম স্পেচিয়েল এডভোকেটো ল'ম চিফ জাষ্টিচ মহোদয়ক আবেদনো কৰিম যে এখন ফাষ্ট ট্ৰেক কোৰ্ট দিয়ক কাৰণ ইয়াত তদন্ত কৰিবলগীয়া বিশেষ নাই যিহেতু থানাত নিজে উইথ ৱেপন চাৰেণ্ডাৰে হৈছে গতিকে আমি কঠোৰতম শাস্তিৰ কাৰণে আমি চেষ্টা কৰিম আৰু ইপিনে মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ পিছতে আজি একশ্যন আৰম্ভ হৈ গ'ল আৰু ইতিমধ্যে মজিবুৰ ৰহমানৰ ককায়েক আৰু মাতৃক আটক কৰা হৈছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে গোলাঘাটৰ যি ঘটনা সেই ঘটনাই প্ৰমাণ কৰিলে লাভজেহাত সত্য বুলি আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে থানাৰ পুলিচে প্ৰথম অৱস্থাত ছোৱালীকে দোষ দিয়ে আৰু এনেকুৱা ঘটনা হ'লে ছোৱালীজনীৰ ওপৰত বেলেগ এংগল আৰম্ভ কৰি দিয়ে পুলিচে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মাক দেউতাকক পুলিচে এক প্ৰকাৰ দোষী সজাই দিয়ে আৰু পুলিচসকলৰ কিছুমান মন্তব্য মানসিকভাৱে ভাগি পেলায় পিতৃ মাতৃসকলক আৰু এই বুলিও কৈছে পুলিচৰ কিছুমান ভাষ্যৰ পিছত থানালৈ যাবলৈ ভয় কৰে অভিভাৱকে ইপিনে মুখ্যমন্ত্ৰীগৰাকীয়ে এই বুলিও কৈছে ছোৱালীজনীক কৰ পৰা ল'ৰাজনে ড্ৰাগছ দিছিল সেইটো তদন্ত পুলিচে কৰিব লাগিছিল আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে পুলিচৰ কামত মই দোষ দেখা পাইছোঁ আজি গোলাঘাটৰ ঘটনা সন্দৰ্ভত এক প্ৰকাৰ পুলিচক ধমক দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ক'লে জানো আহক আদালতত হ'ব আৰু ময়ো দোষ পাইছোঁ যে যদি পুলিচে প্ৰথমতে কাৰণ ইনজেকশ্যনৰ চিন আছিলে গতিকে 2020-21 চনতে যদি ড্ৰাগছৰ এংগল দি এই ঘটনাটোৰ তদন্ত হ'লহেঁতেন কাৰণ আমি এণ্টি ড্ৰাগছৰ বিৰুদ্ধে কামো কৰি আছোঁ গতিকে ড্ৰাগছ এংগলটো যদি তেতিয়া সাধাৰণতে আমাৰ থানাবিলাকৰ এটা প্ৰৱণতা আছে যে তোৰ ছোৱালী বেয়া আমাৰ থানাবিলাকৰ এটা বহুত এটা নিগেটিভ প্ৰৱণতা আছে যে এনেকুৱা যেতিয়া ঘটনা হয় লগে লগে ছোৱালীজনীৰ ওপৰত তেওঁলোকে এংগল আৰম্ভ কৰে তোমাৰ মা দেউতা তুমি ছোৱালীক ভালকৈ ৰাখিব পৰা নাই তোমাৰ ছোৱালী বদনামী তোমাৰ ছোৱালী বেয়া তোমাৰ ছোৱালী পলাই গৈছে এনেকৈ পুলিচসকলে কিছুমান কমেণ্ট দিয়ে সেই কমেণ্টেও দেউতাক মাকক ইমান দুখী কৰি দিয়ে যে তেওঁলোকে থানাত যাবও ভয় খোৱা হয় এতিয়া মই যিখিনি কথা শুনিলোঁ এছ পিৰ লগত আছিলে যে ছোৱালীজনীক ড্ৰাগছ দি তাইক একেবাৰে তাইৰ ব্ৰেইন ডেথ কৰি দিয়া হৈছিল গতিকে সেই এংগলটোত যদি পুলিচে তদন্ত কৰিলেহেঁতেন তেতিয়া ল'ৰাটোতো আজি জেলৰ পৰা ওলাই আহিব নোৱাৰিলেহেঁতেন গতিকে অকণমানটো মই দেখিছোঁ যে গোলাঘাটত বুলি নহয় অসমৰ বিভিন্ন থানাত এই ব্যৱস্থাটো আছে যে যোনে গোচৰ দিব যায় তাকে গালি গেলাচ কৰি ডিমৰেলাইজ কৰি দিয়ে সেই ব্যৱস্থাটো মই এবাৰ কালিৰ পৰা বঙাইগাঁৱত পুলিচৰ দুদিনীয়া আমাৰ
এস পি কনফারেন্সও আছে, এই ঘটনাটোয়ে মই কম যে কেনেকে আমি যদি এই ঘটনাটো ড্রাগসর এঙ্গুলত তদন্ত করল তেতিয়ালে আজি তিনিটা জীবন নেহেরালে। ছোৱালীজনীক আজি তাই আছে ঠিকে আছে, সাহায্য আমি গোটেই ঘটনাটো কিবা ঘোষণাত মই সীমিত কৰিব খোজা নাই। অজন্তা বাইদেউ ছোৱালীজনীক খবৰ ৰাখি আজিৰ দিনটোত এইটো বহুত প্ৰয়োজন নালাগে। গোচৰটো 15 দিনত আমি চাৰ্জশ্বীটে কৰি দিম। এই গোচৰটোতো অপেন এণ্ড চাব কেছ হয়, গতিকে ইয়াত আৰু বৰ বেছি দীঘলীয়া প্ৰক্ৰিয়া কৰি থাকিলে আকৌ দেৰিহে হ'ব। আৰু এতিয়ালৈ আহিছোঁ খুবেই এটা জৰুৰী খবৰ। রাজ্যর শিক্ষকসকলক লৈ এটা নতুন বিপদ আহিছে, এটা নতুন বিপদত পৰিব রাজ্যর শিক্ষকসকল। আৰু তদন্তৰ আওতালৈ অনা হ'ব বহু শিক্ষকৰ ডিগ্ৰি। আৰু বিপদত পৰিব পাৰে বহিৰাজ্যৰ পৰা অহা ডিএলএড বিএড ডিগ্ৰীধাৰী শিক্ষকসকল। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অবৈধ ডিএলএড বিএড ডিগ্ৰীধাৰী শিক্ষকৰ বিৰুদ্ধে তদন্ত আৰম্ভ হ'ব। বহিৰাজ্যৰ ডিগ্ৰীধাৰী শিক্ষকৰ প্ৰমাণপত্ৰ পৰীক্ষণৰ নিৰ্দেশ শিক্ষা বিভাগৰ। একাংশ শিক্ষকৰ অভিযোগৰ পাছতে এই নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু এতিয়া বহিৰাজ্যত ডিএলএড বিএড ডিগ্ৰীধাৰী শিক্ষকৰ নম্বৰক লৈ প্ৰশ্ন উত্থাপিত হৈছে। আৰু ভুৱা প্ৰমাণপত্ৰৰে নিয়োজিত শিক্ষকৰ যাব চাকৰি। অতি তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ মুখ্যমন্ত্ৰীৰ তদন্ত ঘোষণা। আৰু এতিয়া নতুন বিপদত পৰিব ৰাজ্যৰ শিক্ষকসকল। এতিয়ালৈ আহিছোঁ এটা ডাঙৰ খবৰ। বন্ধ নহয় নামৰূপৰ সাৰ কাৰখানা। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে হোৱা বৈঠকৰ অন্তত এই সিদ্ধান্ত লোৱা হৈছে। আৰু ইপিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফোনত কথা পাতে কেন্দ্ৰীয় চৰকাৰেৰে। কেন্দ্ৰীয় ৰাসায়নিক আৰু সাৰ মন্ত্ৰী মনসুখ মাণ্ডৱিয়াই স্পষ্ট কৰিছে আজি এই কথা। এই বুলি কৈছে নামৰূপ সাৰ কাৰখানা আধুনিকীকৰণহে কৰা হ'ব। আৰু ইয়াৰ লগতে এটা নেনো ইউৰিয়া প্লাণ্টো স্থাপন কৰা হ'ব নামৰূপ কাৰখানাত। ইউৰিয়া নেনো ইউৰিয়া প্লাণ্টৰ জৰিয়তে সংস্থাপনো বৃদ্ধি কৰা হ'ব। নামৰূপ সাৰ কাৰখানাৰ জৰিয়তে অসম উত্তৰ পূব পশ্চিমবংগ উপকৃত হ'ব বুলি ক'লে। এতিয়ালৈ আহিছোঁ ৰাজ্যবাসীলৈ এটা ভাল খবৰ, কিয়নো 50 লাখ পৰিয়ালৰ বিদ্যুৎ বিল ৰাহি দিব হিমন্ত চৰকাৰে। ৰাজ্য চৰকাৰে হাতত লৈছে এটা বিশেষ পদক্ষেপ, দক্ষ পোহৰ প্ৰদানৰ বিশেষ কাৰ্যসূচী চৰকাৰৰ। ৰাইজে এই আঁচনিৰে যথেষ্ট লাভান্বিত হ'ব বুলি ক'লে। শক্তি ব্যৱহাৰ তথা বিলৰ পৰিমাণ হ্ৰাস হ'ব বুলি ক'লে। আৰু এই বুলিও জনাইছে এতিয়া ঘণ্টাই প্ৰতি বিদ্যুতৰ বজাৰ নিয়ন্ত্ৰণত সহায়ক হ'ব। এই আঁচনিৰে 50 লাখ পৰিয়াল উপকৃত হ'ব। লগতে নিম্ন আয়ৰ পৰিয়াললৈ 9 ৱাটৰ বিনামূলীয়া LED বিতৰণ কৰা হ'ব। এই আঁচনিৰ বাবে চৰকাৰে ব্যয় কৰিব 130 কোটি টকা।